কেন্দ্র পথ পরিবহন মন্ত্রী নীতিন গাজকালির ঘোষণা নমস্কার এয়া গাঁও চহৰ জিলাৰ খবৰ মই কৃপাঞ্চল প্ৰাসপংখে নিউজ 18 ৰ বাতৰিৰ এক প্ৰভাৱ ধাৰাবাহিক বাতৰিৰ পিছত মহানগৰীত 25 টকাৰ দৰত এতিয়া বিক্ৰী হৈ আছে পিয়াজ যি সময়ত পিয়াজৰ মূল্যই ৰাজ্যবাসীক কন্দুৱাইছে তেনে সময়ত নাফেদে 25 টকা দৰত বিক্ৰী কৰিছে পিয়াজ আমি আপোনাক এক্সক্লুসিভলি দৃশ্য দেখুৱাইছো মহানগৰীৰ গণেশগুৰি লালগণেশ মালিগাঁওকে ধৰি বিভিন্ন প্ৰান্তত পিয়াজ বিক্ৰী হৈ আছে মঙ্গলবাৰৰ দিনটোতে তেওঁলোকে 7 কুইণ্টলতকৈ অধিক পিয়াজ বিক্ৰী কৰিছে আৰু এই মুহূৰ্তত আমি সেই দৃশ্য দেখুৱাইছো যত আপুনি 80 টকাৰ তলত পিয়াজ নাপায় কোনো কোনো স্থানত হেনো পসাকে টকাও বিচাৰে খুচুৰা বেপাৰীয়ে আৰু তেনে সময়ত এওঁলোকে এয়া ভ্ৰাম্যমান বাহন লৈ তেওঁলোকে পিয়াজ বিক্ৰী কৰিছে 25 টকা দৰত নিউজ 18ৰ ধাৰাবাহিক বাতৰিৰ পিছত মহানগৰবাসীয়ে ইয়াৰ মন্তব্য কৰিছিল মহানগৰবাসীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল লগতে ৰাজ্যবাসীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল তাৰ পাছতে নাফেদে বিক্ৰী কৰিছে এতিয়া পিয়াজ 25 টকা প্ৰতি কেজিত 7 কুইণ্টল পিয়াজ আজিৰ দিনটোত এতিয়ালৈকে বিক্ৰী হোৱা বুলি জানিব পৰা গৈছে পিয়াজৰ মূল্য ৰাজ্যবাসীক কন্দুৱাৰ সময়ত নাফেদে সকাহ দিছে 25 টকা দৰত বিক্ৰী কৰিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ এয়া ধাৰাবাহিক বাতৰিৰ পিছতে এই পদক্ষেপ গ্ৰহণ কৰিছে নাফেদে নিউজ 18ক জনাইছে সেই কথা মহানগৰীৰ গণেশগুৰি লালগণেশ মালিগাঁও আদি আদি স্থানসমূহত তেওঁলোকে মোবাইল ভান লৈ পিয়াজ বিক্ৰী কৰি আছে 25 টকা প্ৰতি কেজি 7 কুইণ্টল এতিয়ালৈকে বিক্ৰী হৈছে আপনার গণেশগুড়ি লালগণেশ মালিগাঁও অল টু অল জায়গা ঘুরি আছে গাড়ি তো মাল আজি 15-20 টাকা গেছে কুইণ্টল আপনি মানে 50 কিলো ধরক না 50 কিলো এটা বস্তা আছে এটু 15 বস্তা কিমান বস্তা বেশি লাগে এতিয়ালে যি আছে সব বেশি কিনে সেল করে দিব ভাস্কর জ্যোতি শইকীয়া পোনপটীয়া সম্প্রচাৰত আমাৰ সৈতে সংযুক্ত হৈছে ভাস্কর এতিয়া 25 টকাৰ পিয়াজ কত কত আৰু পাই আছে আপুনি কত উপস্থিত আছে জানিম আপোনাৰ পৰা ভাস্করের সঙ্গে সংযুক্ত হবলৈ আমি যত্ন করে যাম ভাস্করে আমাক জানাব 25 টাকা দরত এতিয়া গুয়াহাটির কোট কোট পেঁয়াজ পাই আছে পেঁয়াজ এতিয়া 25 টাকা দরত কোট কোট উপলব্ধ হয়েছে ভাস্করে আমাক জানাব ভাস্কর এতিয়া আপনি কোট আছে কোট পাম আমি 25 টাকা পেঁয়াজ নিশ্চয়কৈ কৃপাঞ্জল মই বৰ্তমান উপস্থিত আছোঁ যে হাতীগাঁৱৰ যি ৰাজধানী মন্দিৰৰ সন্মুখত মই উপস্থিত আছোঁ আৰু দেখা পোৱা গৈছে যথেষ্ট সংখ্যক লোকে ভিৰ কৰিছে যিহেতু পিঁয়াজক বৰ্তমান 25 টকা দৰত তেওঁলোকে বিক্ৰী কৰিছে আমি নাফেদ নামৰ এটা বিশেষ ব্যক্তিগত প্ৰতিষ্ঠান এনেদৰে বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে আমি কথা পাতিম তেওঁলোকৰ সৈতে কথা পাতিম কেনেকৈ যি সময়ত পিঁয়াজে ৰাইজক কন্দুৱাইছে বা 80 টকাতকৈ অধিক দৰ হৈছে পিঁয়াজৰ সেই সময়ত কেনেদৰে তেওঁ 50 টকাত বা 25 টকাত তেওঁলোকে পিঁয়াজসমূহ বিক্ৰী কৰিবলৈ সক্ষম হৈছে আমি তেওঁলোকৰ সৈতে কথা পাতিম যথেষ্ট সংখ্যক লোকৰ ভিৰ দেখা পোৱা গৈছে যদি মোৰ সতীৰ্থ অঞ্জনে দেখুৱাইছে যে লাইন পাতি তেওঁলোকে যিসমূহ কাষ্টমাৰ আহিছে বা যিসমূহ ক্ৰেতা আহিছে তেওঁলোকে লাইন পাতি তেওঁলোকে এই পিঁয়াজ ক্ৰয় কৰিবলৈ অহা দেখা পোৱা গৈছে আমি যিসকল লোক আছে এই নাফেদৰ যিসকল লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা জানিম দাদা যিহেতু 25 টকা দৰত আপোনালোকে পিঁয়াজ বিক্ৰী কৰিছে কেনেকৈ বিক্ৰী কৰিব পৰা হ'ল কি ক'ব বিচাৰিব আপোনাৰ এইটো আপোনাৰ লেফেদৰ পৰা দিছে আপোনাৰ 25 টকা কৰি পিঁয়াজ দিছে আপোনাৰ দাইল দিছে বুটৰ দাইল 60 টকা কৰি আপোনাৰ লেফেদৰ পৰা এইখিনি সাহাৰ্য হেৰি কৰিছে আপোনাৰ এতিয়াৰ পৰা আপোনালোকে বিক্ৰী কৰিছে আপোনাৰ আজি আপোনাৰ কেইদিনমান হ'ল আপোনাৰ হয় কিমানমান বৰ্তমানলৈকে কিমানমান বিক্ৰী কৰিছে আমাৰ এতিয়া বৰ্তমান ভালেখিনি গৈছে এতিয়া আৰু আমাৰ ঠাই ঠাই গাড়ী আছে আৰু বেলেগ বেলেগ ভাস্কৰ তেওঁলোকৰ উদ্দেশ্য কি কিহৰ বাবে তেওঁলোকে 25 টকাত বিক্ৰী কৰিছে ক'ৰ পৰা পাইছে আৰু উদ্দেশ্য কি তেওঁলোকৰ মটিভ কি এই আঁৰত এই 25 টকাত বিক্ৰী কৰাৰ আঁৰত যিহেতু আপোনালোকে 25 টকাত পিঁয়াজ বিক্ৰী কৰিছে বৰ্তমান 80 টকাতকৈ উৰ্ধত পিঁয়াজৰ দাম কিয় আপোনালোকে এনেদৰে বিক্ৰী কৰিবলগীয়া হ'ল বা ক'ত ক'ত বিক্ৰী কৰিছে গুৱাহাটী মহানগৰীত আপোনাৰ পৰা লেফেলৰ পৰা আপোনাৰ গৰীববিলাকৰ কাৰণে সাহাৰ্য দিয়া হৈছে আৰু এইটো বৰ্তমানলৈকে কিমান বিক্ৰী কৰিছে আপোনালোকে বহুতখিনি এতিয়া মেলখিনি হিচাপ দিব নোৱাৰিম কিমানখিনি বিক্ৰী হৈছে বহুতখিনি হৈছে আৰু বিক্ৰী
বহুত মানুহ পাইছে আপোনাৰ অকল গুৱাহাটীত বিক্ৰী কৰিছেনে নে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আছে নাফেডৰ এই ভ্ৰাম্যমানমূলক এই বাহনখন বা 25 টকীয়া পিঁয়াজ 15 বস্তামান বিক্ৰী হৈছে আপোনাৰ 50 কেজি কৰি অকল গুৱাহাটীতে বিক্ৰী কৰিছেনে বেলেগ বেলেগ জেগাত গুৱাহাটীতে হয় নিশ্চয়কৈ ক'ব যাব কৃপাঞ্জল এনেদৰে দেখা পোৱা গৈছে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেওঁলোকে অকল গুৱাহাটী মহানগৰীৰ যিসমূহ দুখীয়া লোকসকল আছে দুখীয়া লোকসকলে সাহায্য তেওঁলোকে ভাস্কৰ দুখীয়া লোকসকলক কেনেকৈ চিনাক্ত কৰিছে তেওঁলোকে সকলোকে বিক্ৰী কৰিছেনে নে তেওঁলোকে কিবা চিনাক্তকৰণ কৰিছে দুখীয়া বুলি নিশ্চয়কৈ আমি তেওঁলোকৰ সৈতে কথা পাতিম যে যিহেতু তেওঁলোকে কৈছে দুখীয়া লোকসকলক তেওঁলোকে বিশেষকৈ এই সাহাৰ্য প্ৰদান কৰিছিল আমি তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা জানিম যিহেতু তেওঁলোক যথেষ্ট ব্যস্ত হৈ আছে দাদা আপোনালোকে কোন কোন দুখীয়া লোকক বিশেষ তেওঁলোক যথেষ্ট ব্যস্ত হৈ আছে আমি আন লোকসকল আমি গ্ৰাহকৰ ওচৰলৈ যাব পাৰিম নেকি ভাস্কৰ হয় নিশ্চয়কৈ দাদা যিহেতু 25 টকা দৰত পিঁয়াজ বিক্ৰী কৰিছে কি ক'ব ভাল পদক্ষেপ তেওঁলোকৰ যিহেতু ইমান বজাৰত ইমান দাম দুই চাই দামৰ পিছত তেওঁলোকে ইমান 25 টকাত যিহেতু পিঁয়াজ দি আছে খুব ভাল পদক্ষেপ এটা লৈছে বুলি মই ভাবোঁ যথেষ্ট লোক কিনিবলৈ আহিছে যথেষ্ট লোকৰ ভিৰ হৈছে ভিৰ হোৱাৰ কাৰণটো হৈছে 25 টকাত যিহেতু পিঁয়াজৰ মূল্য পাই আছে য'ত নেকি 80 টকা 100 টকা মূল্য বজাৰত কিনিব নোৱাৰে জুৰিহেন দাম তো তাতে তেওঁলোকে সুলভ মূল্য দিছে যিহেতু ল'ব অভিয়াছলি বিচাৰিব চবেই লৈছে ভাল কথা তেওঁলোকে ভাল পদক্ষেপ ঠিক আছে আমি তেওঁলোকৰ সৈতে আৰু যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা ভাস্কৰ এগৰাকী গ্ৰাহকক কিমানলৈকে দিছে তেওঁলোকে কিমান কিলোলৈকে পিঁয়াজ দিছে বৰ্তমান এতিয়ালৈকে ক্ৰয় কৰা নাই ইয়াতে 2 কিলোকে দি থকা বুলি কৈছে আৰু 25 টকাৰ দৰত তেওঁলোকে বিক্ৰী কৰিছে কি ক'ব বিচাৰিব ভালেই কৰিছে কোনে কৰিছে আমি তেওঁলোকৰ সৈতে আৰু পুনৰ কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম দাদা যিহেতু পিঁয়াজ বিক্ৰী কৰিছে তেওঁলোকে যথেষ্ট সংখ্যক পিঁয়াজ বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে আজিৰ দিনটো তেওঁলোকে কৈছে যে 15 বস্তাতকৈ অধিক তেওঁলোকে পিঁয়াজ বিক্ৰী কৰিছে দাদা কোন এজন লোকক কিমান আপোনালোকে পিঁয়াজ বিক্ৰী কৰিছে কিমান এজন লোকক 2 কেজি কৰি পিঁয়াজ দাইল আপুনি 5 কেজিলৈকে ল'ব পাৰিব তেনেকুৱাকৈ হিচাপত দিছোঁ আৰু আপুনি কৈছে যে দুখীয়া লোকসকলক বিশেষকৈ পিঁয়াজ বিক্ৰী কৰিছে বুলি কিন্তু কেনেকৈ চিনাক্ত কৰিছে সেই দুখীয়া লোকসকলক বা সাহায্য এতিয়া ৰাস্তাত যিটো দুখীয়াও আহিছে ধনীও আহিছে তেনেকুৱা ক'ব নোৱাৰে আৰু কোনে দোকানত যিটো আপুনি 80 টকা কৰি বিক্ৰী কৰিছে ইয়াতে 25 টকাকৈ পাইছে চবেই আহিছে এইটো কাৰণে গুৱাহাটীৰ কোন কোন জেগাত বৰ্তমান এই সুবিধা উপলব্ধ আপোনাৰ ছমাইলত আছে আপোনাৰ এইফালে আপোনাৰ জটিয়াত আছে উলুবাৰীত আছে এনেকুৱা চব কিছুমান জেগাত ঠাইত দিয়া হৈছে আৰু কি কি সামগ্ৰী সকলোৱে কৈছে বজাৰত ক'ৰ পৰা পিঁয়াজসমূহ আহিছে সেই কথা জানিব পাৰিম নেকি আপোনালোকে পিঁয়াজখিনি ক'ৰ পৰা আনিছে যিহেতু পিঁয়াজ বৰ্তমান বজাৰত উপলব্ধ নাই বুলি কৈছে আৰু সেইবাবে হয়তো দাম বাঢ়িছে লেট ফেভেটৰ পৰা দিছে এইটো লেফেটৰ পৰা দিছে এতিয়া কল পৰা আহিছে আমি ইমানখিনি ক'ব নোৱাৰিম এতিয়া কেতিয়াৰ পৰা বিক্ৰী কৰিছে আপোনালোকে আপোনাৰ হ'ল আপোনাৰ কেইদিনমান আপুনি আজি 4-5 দিনৰ পৰা আহিছে ধন্যবাদ জ্ঞাপন কৰিছে তেওঁলোকে উল্লেখ কৰিছে যে তেওঁলোকে 6-5 দিনতকৈ অধিক সময় ধৰি তেওঁলোকে এনেকৈ বিক্ৰী কৰি আহিছে পিঁয়াজসমূহ আৰু 25 টকা দৰত যিহেতু বজাৰত 80 টকাতকৈ অধিক দৰত তেওঁলোকে বিক্ৰী কৰা হৈছে বজাৰত বিক্ৰী হয় 80 টকাতকৈ অধিক দৰত কিন্তু তেওঁলোকে 25 টকাত ইতিমধ্যে বিক্ৰী কৰিছে বুটৰ দাইল তেওঁলোকে বিক্ৰী কৰিছে 60 টকাৰ দৰত আৰু পিঁয়াজ যি পিঁয়াজে বৰ্তমান ৰাইজক কন্দুৱাইছে বা পিঁয়াজৰ 80 টকাৰ দৰত ৰাইজে কান্দিবলগীয়া অৱস্থা আছে সেইটো সময়তো দেখা পোৱা গৈছে যে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেওঁলোকে 25 টকাৰ দৰত পিঁয়াজখিনি তেওঁলোকে বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ ৰাজগড় আদি কৰি তেওঁলোকে বৰ্তমান হাতীগাঁও আৰু আন আন যিসমূহ লাল গণেশকে আদি কৰি জটীয়া বিভিন্ন ঠাইত তেনেদৰে দেখা পোৱা গৈছে যথেষ্ট সংখ্যক তেওঁলোকে গাড়ী তেওঁলোকে ব্যৱহাৰ কৰিছে আৰু গাড়ীসমূহত তেওঁলোকে পিঁয়াজসমূহ লৈ ফুৰা দেখিবলৈ পোৱা গৈছে আৰু যথেষ্ট লোকৰ সমাগম হৈছে পিঁয়াজখিনি ল'বৰ বাবে যিহেতু 25 টকাৰ দৰত ইতিমধ্যে পিঁয়াজখিনি বিক্ৰী কৰা হৈছে কৃপাঞ্জল ভাস্কৰ আমি পিঁয়াজখিনি চাব বিচাৰিম এবাৰ যিহেতু সঁচাকৈ এতিয়া পিঁয়াজে সকলোকে কন্দুৱাইছে দেশজুৰি কন্দুৱা হৈছে এতিয়া গুৱাহাটী মহানগৰীতে কেৱল নহয় দিল্লীতো সেয়া 78 টকাৰ পৰা 80 টকা হৈছে য'ত উৎপাদন কৰা হয় মধ্যপ্ৰদেশ তাতে 45 টকা হৈছেগৈ পিঁয়াজৰ দৰ গতিকে আপোনাৰ পৰা সেই পিঁয়াজখিনি চাব বিচাৰিম ৰঙা পিঁয়াজ হয়নে সেয়া ক'ৰ পৰা অনা পিঁয়াজ ইয়াতে থকা পিঁয়াজ হয়নে কাৰণ বহু সময়ত অভিযোগ উত্থাপন হৈ আহিছে যে জইণ্ট গুদামত এতিয়ালৈকে বহু বস্তাই বস্তাই পিঁয়াজ আছে তেওঁলোকে এৰি দিয়া নাই তাৰ কাৰণে এতিয়া বজাৰত পিঁয়াজৰ দাম বৃদ্ধি পাইছে এই মুহূৰ্তত তেওঁলোকৰ হাতত থকা সেইখিনি পিঁয়াজ সঁচাকৈ এটা ডাঙৰ কথা যদিহে তেওঁলোকে নাফেদে এয়া দিছে পৰৱৰ্তী সময়ত আমি ক'ত ক'ত সেয়া উপলব্ধ হ'ব বা পিঁয়াজসমূহ আমি ওচৰৰ পৰা চাব পাৰিমনে সেইখিনি আটাইখিনি আপোনাৰ পৰা পঢ়ি জানি থাকিবলৈ যত্ন কৰি যাম ভাস্কৰ হয় নিশ্চয়কৈ কৃপাঞ্জল মোৰ সতীৰ্থ অঞ্জন আছে অঞ্জনক দেখুৱাবলৈ অনুৰোধ জনাম পিঁয়াজখিনি যিহেতু তেওঁলোকে ইতিমধ্যে কৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে ইতিমধ্যে পিঁয়াজখিনি গোটাই ৰাখিছিল আৰু তেওঁলোকে ইতিমধ্যে এইখিনি ৰাইজৰ মাজলৈ 25 টকাৰ দৰত তেওঁলোকে বিক্ৰীৰ বাবে ওলাই আহিছে আৰু গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেওঁলোকে এই পিঁয়াজখিনি বিক্ৰী কৰিছে গুৱাহাটী মহানগৰীৰ গণেশগুৰিকে আদি কৰি বিভিন্ন স্থান যেনেকৈ হাতীগাঁও বা জটীয়া বা তেওঁ লাল গণেশ বিভিন্ন ঠাইত তেওঁলোকে এনেদৰে বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে আৰু দেখা পোৱা গৈছে তেওঁলোকে এখন বেনাৰ তেনেকৈ নিৰ্মাণ কৰিছে আৰু তাতে বিভিন্ন ধৰণৰ তেওঁলোকে বুটৰ দালিকে আদি কৰি তেওঁলোকে পিঁয়াজ বিক্ৰী কৰিছে বুটৰ দালি 60 টকাৰ দৰত
বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে আৰু যি পিঁয়াজ আছে পিঁয়াজসমূহ তেওঁলোকে পঁচিছ টকা দৰত বিক্ৰী কৰিছে যি সময়ত পিঁয়াজে ৰাইজৰ কন্দু আছে আশী টকাতকৈ অধিক দৰত তেওঁলোকে পিঁয়াজসমূহ বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বজাৰত আৰু সেই সময়ত তেওঁলোকে পঁচিছ টকাত এনেদৰে পিঁয়াজ বিক্ৰী কৰাটো সঁচাকৈয়ে তেওঁলোকৰ পৰা এক প্ৰশংসনীয় পদক্ষেপ বুলি ক'ব লাগিব যিহেতু নাফেজ এনেদৰে বিক্ৰী কৰিছে কিন্তু তেওঁ এই পিঁয়াজসমূহ ক'ৰ পৰা পালে তেওঁলোকে বা কেনেকৈ এই পঁচিছ টকা দৰত বিক্ৰী কৰিবলৈ তেওঁলোকে পাইছে বা কেনেদৰে বিক্ৰী কৰিছে তেওঁলোকে সেই বিষয়ে কিন্তু যথেষ্ট এক উৎসুকতাপূৰ্ণ বিষয় হৈ পৰিছে কিয়নো যি সময়ত উৎপাদনতেই বা উৎপাদকেই পঞ্চল্লিছ টকাতকৈ অধিক দৰত বিক্ৰী কৰিবলগীয়া হৈছে সেই সময়ত তেওঁলোকে পঁচিছ টকা দৰত তেওঁলোকে এনেদৰে পিঁয়াজসমূহ বিক্ৰী কৰিছে আমি তেওঁলোকৰ সৈতে পুনৰ কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকে ক'ৰ পৰা পিঁয়াজসমূহ আনিছে বা কেনেকৈ তেওঁলোকে ইমানখিনি পিঁয়াজ এনেকৈ বিক্ৰী কৰিবলৈ সক্ষম হৈছে যিহেতু তেওঁলোকে ইতিমধ্যে মত প্ৰকাশ কৰিছে যে গুৱাহাটীৰ বিভিন্ন ঠাইত তেওঁলোকে প্ৰায় বস্তা বস্তাকৈ বা অথনি যিহেতু তেওঁলোকে উল্লেখ কৰিছিল যে তেওঁলোকে পোন্ধৰ বস্তাতকৈ অধিক পিঁয়াজ তেওঁলোকে বিক্ৰী কৰিছিল কিন্তু তেনেদৰে চাবলৈ গ'লে তেওঁলোকৰ হাতত যথেষ্ট ষ্টক থাকিব লাগিব তেওঁলোকৰ হাতত যথেষ্ট পৰিমাণে মজুত থাকিব লাগিব পিঁয়াজসমূহ কিন্তু ক'ৰ পৰা এই পিঁয়াজসমূহ আনিছে সেইটো হ'ব লক্ষণীয় বিষয় কৃপাঞ্জল নিশ্চয় ভাস্কৰ নেশ্যনেল এগ্ৰিকালচাৰ কোঅপাৰেটিভ মাৰ্কেটিং ফেডাৰেশ্যন অফ ইণ্ডিয়া লিমিটেড গতিকে এইটো নিশ্চয়কৈ চৰকাৰৰ সৈতে ইয়াৰ কোনো এটা যোগসূত্ৰ নিশ্চয় থাকিব আৰু যোগসূত্ৰ থকাৰ বাবে তেওঁলোকে পিঁয়াজ বিক্ৰী কৰিব পাৰিছে কিন্তু এইসমূহ বজাৰত সকলোৰে বাবে উপলব্ধ হ'ব নে নাই পৰৱৰ্তী সময়ত নে তেওঁলোকে এই মোবাইল ভেনসমূহতে বিক্ৰী কৰিব সেয়া এটা ৰহস্যৰ প্ৰশ্ন পৰৱৰ্তী সময়তো আমি সেই বিষয়টোক লৈ আপোনাৰ ওচৰলৈ আহিম পৰৱৰ্তী সময়তো জানিবলৈ যত্ন কৰি যাম আপোনাক ধন্যবাদ জনাইছোঁ সবিস্তাৰে আপুনি এয়া আমাক দেখুৱালে ৰাজধানী মছজিদৰ সন্মুখৰ পৰা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল যি কাম কৰিছে তেওঁ অকলেই কৰিছে তেওঁক এক প্ৰকাৰ লোন উল্ফ বুলি ক'ব পৰা যায় এতিয়া কিয় কৰিছিল তেওঁ সেই কাম প্ৰথম অৱস্থাত যিহেতু এই এক কুটাঘাত সন্ত্ৰাসবাদীৰ কাৰ্য বুলি সন্দেহ প্ৰকাশ কৰা হৈছিল কাৰণ শনিবাৰৰ দিনটোত কেৰেলাৰ মল্লপুৰম জিলাৰ এখন সভাত হামাছৰ এজন শীৰ্ষ পৰ্যায়ৰ নেতাই কাটাৰৰ দোহাৰ পৰা ভিডিঅ' কনফাৰেন্সিঙৰ যোগে তেওঁ ভাষণ প্ৰদান কৰিছিল উপস্থিত আছিল ভাৰতীয় লোকসকলক ইজৰাইলৰ বিৰুদ্ধে বা পেলেষ্টাইনৰ সপক্ষে জেহাদ ঘোষণাৰ তেওঁ আহ্বান জনাইছিলে গতিকে সেই ঘটনাটোৰ সৈতে কালিৰ বিস্ফোৰণক দেওবাৰৰ বিস্ফোৰণক সংলগ্ন কৰা হৈছিল কিন্তু পিছত এওঁ যেতিয়া দায়িত্ব স্বীকাৰ কৰিলে যদিও সেই দিশতো তদন্ত কৰি থকা হৈছে এওঁ যেতিয়া দায়িত্ব স্বীকাৰ কৰিলে এটা ডাঙৰ লিড পোৱা গ'ল আৰক্ষীয়ে এওঁৰ এই দায়িত্ব স্বীকাৰ কৰা প্ৰক্ৰিয়াক কেন্দ্ৰ কৰি তদন্ত আগবঢ়াই লৈ গৈ আছে এতিয়া কিয় কৰিলে সেই যি ধাৰ্মিক অনুষ্ঠান পৰিচালিত হৈ আছিলে তিনিদিনীয়া ধাৰ্মিক অধিৱেশন অনুষ্ঠিত হৈছিলে শেষৰটো দিন আছিল দেওবাৰে আৰু যিসকল লোকে সেই অনুষ্ঠানটোত উপস্থিত আছিলে প্ৰায় 2000-2500 লোক তেওঁলোক হৈছে এক বিশেষ ধৰ্মৰ চিন্তাৰে পৰিচালিত লোক তেওঁলোকক কোৱা হয় জেহোভা উইটনেছ বুলি অৰ্থাৎ তেওঁলোকৰ কমিউনিটিটো কোৱা হয় জেহোভা উইটনেছ বুলি খ্ৰীষ্টিয়ান ধৰ্মৰে এক অফশ্বুট বুলি ক'ব পৰা যায় 1870 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পেঞ্চিলভেনিয়াত আৰম্ভ হোৱা এক ধাৰ্মিক আন্দোলনৰ যোগেদি এই পন্থাৰ আৰম্ভ হৈছিলে বাইবেল ৰিফৰ্মিষ্ট মুভমেণ্ট বুলি ক'ব পৰা যায় বা বাইবেল ষ্টুডেণ্ট মুভমেণ্ট যি আৰম্ভ হৈছিলে ৰাছেল নামৰ এজন ব্যক্তিৰ নেতৃত্বত তেতিয়াৰ পৰাই এই পন্থাৰ সৃষ্টি হৈছিলে বিশেষকৈ মূল সুঁতিৰ খ্ৰীষ্ট ধৰ্মৰ লোকসকল যেনেধৰণে পৰিচালিত হয় তেওঁলোকৰ জীৱনশৈলী যিধৰণৰ বা তেওঁলোকৰ যি বিশ্বাস বিলিফ ছিষ্টেম যিধৰণৰ ঠিক তেনেধৰণৰ কিন্তু এওঁলোকৰ বিলিফ ছিষ্টেম নহয় এওঁলোকৰ বিশ্বাস ভগৱান প্ৰাপ্তিৰ যি দিশ সেই দিশ মূল সুঁতিৰ খ্ৰীষ্টিয়ানসকলতকৈ পৃথক মন কৰিব এওঁলোকে বৰদিন উদযাপন নকৰে এওঁলোকে গুড ফ্ৰাইডে উদযাপন নকৰে এওঁলোকে ইষ্টাৰ উদযাপন নকৰে মূল সুঁতিৰ খ্ৰীষ্টিয়ানসকলে যিধৰণে এইকেইটা উৎসৱ উদযাপন কৰে এওঁলোকে কিন্তু নকৰে সমগ্ৰ বিশ্বতে এওঁলোকৰ 87 লাখ লোক আছে বিভিন্ন বিশ্বৰ বিভিন্ন দেশত এওঁলোকৰ উপস্থিতি বা অৱস্থিতি পোৱা যায় তাৰ সমান্তৰালকৈ এওঁলোকে এই ধৰ্মৰ চিন্তাৰ দ্বাৰা পৰিচালিত হোৱা লোকসকলে সেনাবাহিনীত যোগদান নকৰে চৰকাৰী চাকৰিত যোগদান নকৰে বা মূল সুঁতিৰ লোকসকলৰ পৰা কেৱল খ্ৰীষ্ট ধৰ্মৰ লোকসকলেই নহয় মূল সুঁতিৰ আন আন লোকসকলৰ সৈতেও এওঁলোকৰ যি এক সমাগম বা এওঁলোকৰ যি সংযোগ সেই সংযোগ যথেষ্ট কম আৰু এওঁলোক যি এক ৰাষ্ট্ৰীয় দেশক ভাল পোৱাৰ যি এক প্ৰৱণতা সেই প্ৰৱণতাৰ পৰা এওঁলোক দূৰত থাকে 1986 চনত উচ্চতম ন্যায়ালয়ৰ এক গোচৰত ভাৰতবৰ্ষৰ যি নেশ্যনেল এনথেম সেই এনথেম নোগোৱাৰ এক নিৰ্দেশ এওঁলোকে লাভ কৰিছিল এওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল সেই গোচৰ সুপ্ৰিম কোৰ্ট পাইছিলগৈ বিশেষকৈ আমাৰ যি নেশ্যনেল এনথেম সেই জনগণ মন
তেওঁলোকে গোৱা নাছিলে, যাৰ কাৰণে এওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিলে আৰু নুগুৱাৰ অনুমতি বিচাৰি এওঁলোক উচ্চতম ন্যায়ালয় পাইছিলগৈ 1986 চনত। আৰু আমাৰ যি ৰাষ্ট্ৰীয় সংগীত, সেই সংগীত নুগুৱাৰ বা গোৱাৰ দিশত বাধ্যবাধকতা নথকাৰ এক নিৰ্দেশ এওঁলোকে লাভ কৰিছিল, যাৰ পৰিপ্ৰেক্ষিতত এওঁলোকৰ ৰাষ্ট্ৰীয় সংগীতৰ প্ৰতি যি আন আন লোকৰ দায়বদ্ধতা থাকে এওঁলোকৰ সেই ধৰণৰ দায়বদ্ধতা নাই। আৰু এই ধৰণৰ ট্ৰেডছবোৰৰ কাৰণেই এই এই বিশেষ চৰিত্ৰবোৰৰ কাৰণেই যিজন ডমিনিক মাৰ্টিন, তেওঁ এই ক্ষুদ্ৰ মানৱ গোটটোৰ প্ৰতি ক্ষোভিত হৈছিল, বিৰুদ্ধাচৰণ কৰিবলৈ আৰম্ভ কৰিছিল। মন কৰিব কিন্তু ইণ্টাৰেষ্টিং কথাটো হৈছে, এই জেহোভা উইটনেছ নামৰ এই মানৱ গোটটোৰ, এই ধাৰ্মিক চিন্তাধাৰাৰে পৰিচালিত জেহোভা উইটনেছ নামৰ এই মানৱ গোটটোৰ তেওঁ এজন অন্যতম কিন্তু সদস্য আছিলে। কিন্তু যোৱা ছবছৰৰ পৰা তেওঁ এই জেহোভা উইটনেছ নামৰ এই মানৱ গোটটোৰ এই ধৰ্মীয় চিন্তাধাৰাৰ পৰা তেওঁ নিজকে নিলগত ৰাখিছে। তেওঁ সদস্য আছিল, 16 বছৰ ধৰি সদস্য আছিল। আৰু যিটো ফেচবুক পোষ্টত তেওঁ ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে, সেই ভিডিঅ' বাৰ্তাটো তেওঁ কৈছে যে এনেধৰণৰ চিন্তাধাৰা পৰিহাৰ কৰিবলৈ তেওঁ বহুবাৰ পৰামৰ্শ দিছিলে। এনেধৰণৰ চিন্তাধাৰা ৰাষ্ট্ৰ বিৰোধী, এণ্টি নেশ্যনেল, যাৰ পৰিপ্ৰেক্ষিতত তেওঁ ক্ষোভিত হৈছিল। আৰু পৰামৰ্শ দিয়াৰ পিছতো জেহোভা উইটনেছৰ নেতৃত্বই তেওঁৰ পৰামৰ্শ গ্ৰহণ কৰা নাছিলে, যাৰ পৰিপ্ৰেক্ষিতত তেওঁ এই এক্সট্ৰিম ষ্টেপটো ল'বলৈ বাধ্য হ'ল। আৰু তাৰ কাৰণেই গালফত যি সময়ত তেওঁ উপসাগৰীয় দেশত কৰ্মৰত হৈ আছিল, তেতিয়াই তেওঁ বোমা প্ৰস্তুতৰ কৌশল শিকি লৈছিলে। আৰু কোভিড পৰিস্থিতি সাম কটাৰ পিছত তেওঁ ভাৰতবৰ্ষলৈ আহি, কেৰেলালৈ আহি, কেৰেলাত বাহৰ পাতি আছিল আৰু সুযোগ বিচাৰি আছিল। আৰু সেই যোৱা দেওবাৰৰ সুযোগটো গ্ৰহণ কৰি সেই বোমা বিস্ফোৰণ তেওঁ ঘটালে। তেওঁ নিজৰ ভাষ্যমতে যি ভাষ্য তেওঁ আৰক্ষীক প্ৰদান কৰিছে, যি ভাষ্য তেওঁ ফেচবুকত প্ৰদান কৰিছে, বৰ্তমান কিন্তু ফেচবুক পোষ্টটো উপলব্ধ নহয় তেওঁৰ ফেচবুক পেজত, কিন্তু যিহেতু সকলোৱে সেই তেওঁৰ সেই বাৰ্তা ডাউনলোড কৰিলে, গতিকে মূলসুঁতিৰ সংবাদ মাধ্যমত তেওঁৰ সেই বাৰ্তা আমিও সম্প্ৰচাৰ কৰিছোঁ বা আমাৰ ভগ্নী প্ৰতিষ্ঠানসমূহেও সম্প্ৰচাৰ কৰিছে বা অন্যান্য চেনেলসমূহেও সম্প্ৰচাৰ কৰা পৰিলক্ষিত হৈছে। গতিকে সেই বাৰ্তা তেওঁ সেই কথা তেওঁ ভিডিঅ' বাৰ্তাটোতো প্ৰদান কৰিছে। কিন্তু মন কৰিব, এইসকল লোকৰ বিৰুদ্ধে কেৱল এইটো প্ৰথম ঘটনা নহয়। 2023 চনৰ আজি কিছু মাহৰ আগতে জাৰ্মানীতো তেওঁলোকৰ এনেধৰণৰ এখন কনভেনশ্যন হৈছিলে, এনেধৰণৰ এখন সভা অনুষ্ঠিত হৈছিলে, যিখন সভাত আক্ৰমণৰ তেওঁলোক সন্মুখীন হৈছিল, একাধিক লোকৰ মৃত্যু হৈছিলে। আৰু বিংশ শতিকাৰ দ্বিতীয়টো দশকত তেওঁলোক আক্ৰমণৰ সন্মুখীন হৈছিলে, বিশেষকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰত যেতিয়া হিটলাৰে জাৰ্মানী শাসন কৰিছিল তেতিয়াও এওঁলোক হলোকাষ্টৰ সন্মুখীন হৈছিলে, এওঁলোকক হত্যা কৰা হৈছিলে। তেনেধৰণৰ এক ইতিহাস আছে তেওঁলোকক আক্ৰমণ কৰাৰ বা তেওঁলোক আক্ৰমণৰ সন্মুখীন হোৱাৰ। গতিকে ভাৰতবৰ্ষৰ এই ঘটনাটোৱে প্ৰথম ঘটনা নহয়, এওঁলোক তেনেধৰণৰ আক্ৰমণ সন্মুখীন হৈছে। কিন্তু ভাৰতবৰ্ষত এয়া এক নতুন ঘটনা বুলি ক'ব লাগিব। এজন ব্যক্তিয়ে পিঁয়াজৰ সলনি 5 ফোৰণ খাওক, পিঁয়াজৰ আকাশলংঘী মূল্যবৃদ্ধিৰ সময়ত পিঁয়াজৰ সলনি 5 ফোৰণ খোৱাৰ পৰামৰ্শ দি পুনৰ সৰ্বসাধাৰণক উপহাস কৰিলে বিধায়ক প্ৰশান্ত ফুকনে। এসময়ত কংগ্ৰেছৰ চৰকাৰৰ দিনত পিঁয়াজৰ মালা পিন্ধি ৰাজপথত প্ৰতিবাদ কৰা প্ৰশান্ত ফুকনে নিজৰ চৰকাৰৰ দিনত পিঁয়াজৰ মূল্যবৃদ্ধিক লৈ তুলুঙা মন্তব্য কৰিছে। আৰু উল্লেখ কৰি থ'ম যে চেঞ্চুৰীৰ দিশে গতি কৰিছে পিঁয়াজৰ বন্দৰ। আজিৰ বজাৰত প্ৰতি কিলত 80 টকা বিক্ৰী হৈছে প্ৰতি কিলো পিঁয়াজৰ দাম। আৰু বিধায়ক প্ৰশান্ত ফুকনৰ সৈতে আমাৰ সতীৰ্থ সাংবাদিক জেছিম আহমেদ আছে। আমি জেছিম আহমেদৰ পৰা আপোনাক আছুতীয়া সাক্ষাৎকাৰ আগবঢ়াব বিচাৰিছোঁ। পিঁয়াজৰ যি মূল্যবৃদ্ধি তাক লৈ আচলতে এখন পুৰণি ছবি আছে ডিব্ৰুগড়ৰ। সেই ছবিখন ডিব্ৰুগড়ৰ জ্যেষ্ঠ বিধায়কগৰাকীৰ। তেওঁ এসময়ত যেতিয়া কংগ্ৰেছৰ নেতৃত্বাধীন চৰকাৰ আছিলে সেই সময়ত তেওঁ গৰু গাড়ীত প্ৰতিবাদ কৰিছিলে, চিলিণ্ডাৰ তুলি লৈছিলে, পিঁয়াজৰ মালা পিন্ধিছিলে। তেওঁৰ মুখেৰে আমি জানিম আজি পিঁয়াজৰ মূল্যবৃদ্ধি এতিয়া তেওঁ কি ক'ব। না চাওক, আজিৰ ডেটত আপুনি যদি পিঁয়াজৰ মূল্য চাই, এতিয়া পিঁয়াজৰ ছিজনটো একদম লাষ্ট 11th hour। এতিয়া পিঁয়াজৰ প্ৰডাকশ্যন নাই, নতুন প্ৰডাকশ্যন হ'ব। আৰু এতিয়া কিয় কল্ড ষ্টৰেজত থকা পিঁয়াজ আহিছে, আৰু যেতিয়া পিঁয়াজ কমি আহিলে, ধৰক 7 কুইণ্টেল পিঁয়াজ আহিব লাগে, আহিছে ধৰক 3 কুইণ্টেল। ছাপ্লাই আৰু ডিমাণ্ডতকৈ ডিমাণ্ড বেছি হৈ গ'ল, ছাপ্লাইটো আপোনাৰ কম হৈ গ'ল। তাতে আমাৰ এতিয়া উৎসৱো আহি গ'ল, ইউজ বেছি হ'ল। সেইকাৰণে কি হৈছে, এতিয়া আমাৰ পিঁয়াজৰ ইউজটো বেছি হৈ গৈছে আৰু ছাপ্লাইটো কম হৈছে, সেইকাৰণে এতিয়া দামটো বাঢ়িছে। যোৱাকালি ডিব্ৰুগড়ত মই সুধিছোঁ 60 টকা হ'লচেলত, কিন্তু সেই একেখিনি পিঁয়াজকে যদি আপুনি কোনোবা এখন গ্ৰাম্য অঞ্চলত যায় তাক 80 টকা। এই যে দামৰ ডিফাৰেঞ্চিয়েট, এই ডিফাৰেঞ্চিয়েটটো থাকেই, মানে সদায় থাকে। ইটোৰ পাছত ফাৰ্ষ্ট হেণ্ড, ছেকেণ্ড হেণ্ড, থাৰ্ড হেণ্ড, ফ'ৰ্থ হেণ্ড, ফিফ্থ হেণ্ড যদি হোৱাৰ লগে লগে এই বস্তুটোৰ দামটো ডিফাৰেঞ্চ হৈ যায়। আৰু মই ভাবোঁ আৰু খুব বেছি দিনৰ ভিতৰত নাই,
উইদিন ওয়ান এন্ড হাফ মান আপনার এই গোটেই বস্তু নতুন পিঁয়াজ আহি যাব, অহার লগে লগে পিঁয়াজ আর তেতিয়া চাব পিঁয়াজ কেজি আট টাকালেকে আহিব, আট টাকালেকে রেকর্ড আছে মোর যাবার মানে ডেট পর্যন্ত আপনার অল্প দেরি হলে কই দিলেন যে কোন দিনা পিঁয়াজের মূল্য আট টাকা হয়েছে। এটা এই পরিস্থিতি সাপেক্ষে আমি চলবলগা হয় আর আজির ডেটত আপনার কি হয়েছে, আমি সকলে কথা দেশ আমার আমি সকলে মিলি করবো, তাত একটা বস্তু আছে এটা মূর ঘর মানে যদি আজি মাংস যদি না রাঁধো আমি পিঁয়াজ কেটা ইউজ করো, দিনট দুটা পিঁয়াজ ইউজ করো, আমি ছজনীয় মানুষক দুটা পিঁয়াজ ইউজ করো, মাংস রাঁধিলে বোলে এক কেজি মাংস খাসি মাংসত এপোয়া পিঁয়াজ দিব লাগে, ঠিক আছে যদি তেনেকাও আছে এপোয়া নিদো তাত দুশো গ্রাম দিম। এতিয়া সেই কথাটো কৰিবলৈ যাওঁতে আমি যদি দরকার হয় আমি তার অল্টারনেটিভ হিসাবে আমি ইউজ করব পৰা একটা বস্তু আছে, সেইটো হল পাঁচফোড়ন, আমি পাঁচফোড়ন ইউজ করব পাৰো। সেই চিন্তাধারাটো আমি নিজেও কবলে আমার যেটা বাজেটটোত অসুবিধা হব হৈছে অসুবিধা হব বলে ভাবি মই নিজের বাজেটটোহে লোকসান হব, সেইকাৰণে আমি দুটা পিঁয়াজ ইউজ কৰিছিলোঁ বোলে নহয় মই এটা করো আজি আর একটা মানে পাঁচ অল্টারনেটিভ হিসাবে পাঁচফোড়ন লো, সেইটো একটা মূর ফালের উপরতে আছে। আর মানে সরকারও কথা পাতিছো, কালি রঞ্জিত দাসের কথা পাতিছো, আমি এই গোটেই কথাটো একটা প্রক্রিয়া করছো আর সোনকালে যাতে এই সলভ হয় আর সোনকালে যদি আমার পিঁয়াজটো আহে, কারণ যেহেতু আমি লোকের উপর ডিপেন্ডেন্ট নাসিকের উপর ডিপেন্ডেন্ট পিঁয়াজটো নহার কারণে আমার এই প্রবলেম হয়েছে, আর যত যে আছে যদি পিঁয়াজটো আহি যায় অতি সোনকালে আমার এই প্রবলেম সলভ হয়ে যাব। আর সেয়া বিধায়কর বিকল্পর উদাহরণ তখেতে দিলে পাঁচফোড়ন আপনি খাওক, দুটা খাইছিল যদি আধা খাওক, শতকর দিকে এনেক আগবাড়ি ধরেছে কিন্তু প্রতিকেলি পিঁয়াজের দাম এসপ্তাহর ভিতর দুগুণেরও অধিক দাম বৃদ্ধি পাইছে পিঁয়াজের, যার ফলত এটা হাহাকার অবস্থার সৃষ্টি হয়েছে সর্বসাধারণের মাজত, নিয়ন্ত্রণহীন হয়ে পড়েছে বজারখন, হঠাৎ এনেক হুড়া হুড়ে পিঁয়াজ বাড়িছে। ইতিমধ্যে বিধায়কগুলিও কৈছে আমি যেহেতু ডিপেন্ডেন্ট নাসিকের উপর ভরসা করবলগা হয় ভরসা করবলগা হয় বা দেশের বিভিন্ন প্রান্ত ভরসা করবলগা হয়, পিঁয়াজ এতালে উৎপাদন হওয়া নাই, উৎপাদন হওয়া স্থানসমূহতে পঞ্চল্লিশ টাকালে বৃদ্ধি পাইছে পিঁয়াজের দাম, গতি এমাহ সময় লাগবে ডিসেম্বরের প্রাক মুহূর্তলৈকে ডিসেম্বর মাহর প্রথম সপ্তাহলৈকে নতুন পিঁয়াজ আহার লগেলগে দাম হুড়া হুড়ে কমার আশঙ্কা করা হয়েছে, কমিব বলে সকলে আশা ব্যক্ত করেছে, কিন্তু এই মুহূর্তে রাজ্যের বাজারত এতিয়া পিঁয়াজ 80 নট আউট। সামরিছো গাঁও শহর জেলার খবর লৈ আহিম আবেলির সংবাদ।